সুবিধা কল্যাণৰ বাবে যিটো প্ৰস্তাৱ সদনত দাঙি ধৰা হৈছে তাৰ ওপৰত মই এইখিনিকে ক'ব খোজোঁ যে আমাৰ অসমত যি সংখ্যালঘু উন্নয়ন বিভাগ আছে সেই সংখ্যালঘু উন্নয়ন বিভাগে চৰ অঞ্চলৰো উন্নয়নৰ বাবে কাম কৰি আহিছে তাৰোপৰি স্বাস্থ্য বিভাগ বিশেষকৈ নেশ্যনেল হেলথ মিছন এগ্ৰিকালচাৰ বিভাগ আৰু শিক্ষা বিভাগে এই ক্ষেত্ৰত তেওঁলোকৰ দায়িত্বসমূহ পালন কৰি আহিছে বেলেগ এটা ডিপাৰ্টমেণ্ট খুলিলে অসুবিধা ইমানেই থাকে যে ইলেক্ট্ৰিচিটিৰ কাম ডিপাৰ্টমেণ্ট এটাই কৰিব নোৱাৰে আল্টিমেটলি এ এছ চি বিয়ে কৰিব লাগিব হেলথত ডক্টৰ কোনো ডিপাৰ্টমেণ্টে পঠাব নোৱাৰে এটাই হ'ব পাৰে যে ডিপাৰ্টমেণ্টৰ পৰা আৰু অলপমান বাজেট এক্সট্ৰা দিলোঁ তাৰ বাদে বেলেগ বিশেষ সুবিধা বেলেগ ডিপাৰ্টমেণ্ট কৰিলেও নাপায় সেইকাৰণে লক্ষ্য উদ্দেশ্য এইটোৱে হ'ব লাগে যে চৰৰ ক্ষেত্ৰত আমাৰ এপ্ৰ'চটো হ'ব লাগে যে যিবিলাক ডিপাৰ্টমেণ্ট সেই ডিপাৰ্টমেণ্টসমূহে তাত অগ্ৰাধিকাৰ ভিত্তিত কাম কৰিব লাগে ভূমি সংস্কাৰ হ'ব লাগে জনসংখ্যাৰ নিয়ন্ত্ৰণ হ'ব লাগে শিক্ষাৰ ব্যৱস্থা বাঢ়িব লাগে গ্ৰিড কানেক্টিভিটি যাব লাগে আৰু এই গোটেইবোৰৰ ক্ষেত্ৰত আমি একমত খালি দুটা তিনিটা কথা আমি এইটোৱে মনত ৰাখিব লাগে যে ব্ৰহ্মপুত্ৰৰ চৰবিলাক সদায় স্থায়ী নহয় আৰু ব্ৰহ্মপুত্ৰৰ চৰবিলাকৰ এটা ইক'লজিকেল এছপেক্ট এটাও আছে যে চৰত আমি যিমানে মানুহ বহিম নদীখনৰ সোঁতটোতো সিমানেই তাত এটা প্ৰতিকূল প্ৰভাৱো পৰে গতিকে এই গোটেই সংক্ৰান্তত কোনোবা এটা নহয় কোনোবা এটা সময়ত আমি সকলোৱে বহি এটা সিদ্ধান্ত ল'ব লাগিব কিন্তু আজিৰ দিনত মই সদনক এইটোকে আশ্বাস দিব খোজোঁ যে চৰত থকা লোকসকলৰ আৰ্থ সামাজিক বিকাশৰ বাবে আমাৰ চৰকাৰে নিৰন্তৰভাৱে কাম কৰি আছে আৰু নিৰন্তৰভাৱে কাম কৰি যাব মই বিধায়কসকলকো অনুৰোধ কৰিম বিশেষকৈ আমাৰ সংখ্যালঘু যিবিলাক ৰাজনৈতিক নেতা তেওঁলোকৰ এটা বিশাল দায়িত্ব আছে যে জনসাধাৰণৰ দৰিদ্ৰতা নিৰক্ষৰতাৰ ওপৰত প্ৰিমিয়াম কৰি তেওঁলোকক সমাজৰ সংস্কাৰৰ পথত নানি যে এই মানুহখিনি পিছপৰি থাকিলে সদায় আমাক ভোট দি থাকিব এই ধৰণৰ চিন্তাৰ পৰা ওলাই আহি মানুহখিনিক শিক্ষা স্বাস্থ্যৰ পোহৰেৰে বিকশাই তোলাৰ বাবে কাম কৰিব লাগে এছাম লোকৰ ধাৰণা আছে যে পপুলেশ্যন বাঢ়ি থকা মানে আমাৰ ভোট বেংক হ'ব আমি যদি এই কথাত মাত দিওঁ তেতিয়াহ'লে আমাক মাতব্বৰসকলে বেয়া পাব আজি চৰত একোটা জেগাত একোজন মাতব্বৰৰ হাতত 1000 বিঘালৈকে মাটি আছে আছিলে ঠিক আছে আজি আছে নাই মইতো যোৱা নাই ভেৰিফাই কৰাৰ কাৰণে আছিলে এতিয়া কেতিয়াবা আপোনালোকে মাতিলে গৈ ভেৰিফাই কৰিম বেলেগ কথা আছিলেতোটো অন্তত স্বীকাৰ কৰিছে আছেতো বেলেগ কথা আছিলেলৈকেতো হৈছেগৈ দ্বিতীয়তে হ'ল যে তাতে আমি যিবিলাক এক প্ৰকাৰ ক'ব গ'লে আধুনিকতাৰ পৰা দূৰত ৰাখি এছাম মানুহক যিধৰণে শিক্ষা দিয়া হয় সেই শিক্ষা ব্যৱস্থাটোৰ পৰিৱৰ্তন কৰিব লাগে আৰু ক'ৰবাত ক'ৰবাত মানুহখিনিক আমিও যেনেকৈ আজি মোৰ সমষ্টিৰ মানুহখিনিক আমি লৈ আহোঁ আমাৰ প্ৰত্যেকজন বিধায়কে নিজৰ সমষ্টিৰ মানুহবিলাকক লৈ আহে কলাক্ষেত্ৰত লৈ যায় জোট লৈ যায় মই কেতিয়াও চৰৰ যুৱক যুৱতীসকলক আমাৰ কোনো বিধায়কে বাহিৰত উলিয়াই লৈ অহা দেখা নাই আজি যদি কেইদিনমান আগতে আমাৰ ৰুলিং পাৰ্টিত আমি এটা কাম কৰিছিলোঁ যে আমাৰ যিমান সমষ্টিৰ 150-200 মানুহক এছেম্বলি চলি থাকিলে আমি লৈ আহোঁ শিৱসাগৰৰ পৰা ডিব্ৰুগড়ৰ পৰা যি নহওক আমি তেওঁলোকক কৰ লৈ আহোঁ চিৰিয়াখানা দেখাওঁ জু দেখাওঁ ছায়েন্স মিউজিয়াম দেখাওঁ যাতে অকণমান হ'লেও মানসিকতাৰ পৰিৱৰ্তন হয় আমাৰ সংখ্যালঘু অঞ্চলক প্ৰতিনিধিত্ব কৰা বিধায়কসকলেও অলপ ইনোভেটিভ চিন্তা কৰক চৰকাৰে সহায় কৰিব যে আজি চৰত বাস কৰা বোলে 100জন ল'ৰা ছোৱালীক আমি লৈ আহিম তেওঁলোকক আমি আই আই টি গুৱাহাটী দেখুৱাম আমি ছায়েন্স ছ'চাইটি দেখুৱাম প্লেনেটৰিয়াম দেখুৱাম এই ধৰণৰ কিছু নতুন চিন্তা আমাৰ বিধায়কসকলৰ পৰাও হ'ব লাগিব আজি নহ'লে চৰ ডাইৰেক্টৰ খুলিলে
তাতে আকো মইটো দেখিছো এখন মাদ্রাসা ডাইরেক্টৰ শিক্ষকসকল টেবুলৰ ওপৰত বহিছিল ডাইৰেক্টৰ তলত বহে শিক্ষকসকল ওপৰত বহে মই নিজে দেখিছো মানে আমাৰ আমুলতে মই শিক্ষামন্ত্রী আছিল মই এলা টেবুলৰ ওপৰত বহে ডাইৰেক্টৰ তলত বহে ৰাতি দিন অফিচ খোলা থাকে সো ডাইৰেক্টৰেটটো সমস্যাৰ সমাধান নহয় সমস্যাৰ সমাধান হল আউটলুক সেইকাৰণে মই আমাৰ সৰ অঞ্চলক প্ৰতিনিধিত্ব কৰা বিধায়কসকলক আজি আপোনালোকে চাব সৰৰ নামত যেতিয়া সোলাৰ যায় 1000 সোলাৰ তাতে বহে 20টা বাকী গোটেই সোলাৰ নোহোৱা কৰি দিয়ে বোলে সৰৰ মানুহক দিলো নিদিলো কি যায় এই ক্ষেত্ৰত বিধায়কসকলে যিহেতু চৰকাৰে এটো লগত নাই এনেকুৱা ধৰণৰ দুৰ্নীতিৰ লগত চৰকাৰ জড়িত নাই গতিকে মই ভাবো যে বিধায়কসকলে 10টা বছৰ যদি সৰৰ আৰ্থসামাজিক বিকাশৰ বাবে নিৰন্তৰ কাম কৰে পৰিবেশ সলনি হ'ব নতুন ডেকা চামক উলিয়াই আনিব লাগিব আজি মোৰটো ইমানখিনিলৈকে আপত্তি নাই যেনেকে টি হোষ্টেল আজি ষ্টুডেণ্ট টি ষ্টুডেণ্ট হোষ্টেল হৈছে যদি কিছুমান সমষ্টিত আমি ভাবো যে সৰৰ ল'ৰা ছোৱালীৰ কাৰণে আমি হোষ্টেল বনাম যাতে বাহিৰত আহি তেওঁলোকে পঢ়া শুনা কৰিব পাৰে আমাৰ কতো আপত্তি নাই গতিকে মই ভাবো যে আজিৰ সদনৰ যিটো আলোচনা অকল ডাইৰেক্টৰেট এটা সীমাবদ্ধ নাথাকি আৰু মানুহক টকা খোৱা ৰাস্তা এটা উলিয়াই নিদি আমি আচলতে কি ধৰণে বিকাশ কৰিলে চৰৰ আৰ্থসামাজিক সমস্যাসমূহ সমাধান হ'ব দ্ৰুত অৰ্থনৈতিক সমাধান হ'ব তাৰ ক্ষেত্ৰত আপোনালোকে চিন্তা কৰক আৰু মই ভাবো যে আমাৰ চৰৰ বিধায়কসকল একত্ৰিত হৈ আমাক যদি এখন পলিচি পেপাৰ বনাই দিয়ে যে এইখন পলিচি পেপাৰ এইখিনি ল'লে আপোনালোকে আমাৰ সমস্যাসমূহ সমাধান হ'ব এই ক্ষেত্ৰত আমি আপোনালোকৰ লগত একেলগে কাম কৰিবলৈ আমি অত্যন্ত আগ্ৰহী আৰু সেইটো ক্ষেত্ৰত মই ভাবো যে ডাইৰেক্টৰেট এটা ক্ৰিয়েট কৰাৰ এটা প্ৰস্তাৱত সীমাবদ্ধ নাথাকি শিক্ষা বিভাগৰ জৰিয়তে কেনেকৈ স্কিম ল'ব পাৰোঁ আজি এনএক্সএমৰ জৰিয়তে আৰু কেনেকৈ আমি কাম কৰিব পাৰোঁ বাহিৰত ষ্টুডেণ্ট হোষ্টেল কৰিব পাৰোঁ নেকি সৰল ল'ৰা ছোৱালীৰ এক্সকাৰ্চনৰ ব্যৱস্থা কৰিব পাৰোঁ নেকি আমাৰ এপিডিচিএলৰ লগত কথা পাতি কেনেকৈ দ্ৰুত ইলেক্ট্ৰিচিটি কানেকশ্যন হ'ব পাৰে সেই দিশত ব্যৱস্থা ল'ব পাৰোঁ নেকি ক'ৰবাত কমিউনিকেশ্যন বটলনেক আছে গড়কাপ্তানি বিভাগৰ লগত কথা পাতি আমি চাৰিখন আঁচনিত যি পুঁজি পাওঁ সেই পুঁজি আমি চৰ অঞ্চলৰ ৰাইজৰ কাৰণে সদব্যৱহাৰ কৰিব পাৰোঁ নেকি আমাৰ থিংকিংটো পজিটিভ হ'লে সমস্যাসমূহ সমাধান হ'ব সেইকাৰণে মই বিধায়কসকলক যিমান সোনকালে পাৰে চৰৰ কাৰণ আপোনালোকে চৰক প্ৰতিনিধিত্ব কৰে ভিতৰৰ সমস্যাবিলাক আপোনালোকে জানে আমিতো বাহিৰৰ পৰা দেখা আপোনালোকে আমাক 10 দফীয়া বা 12 দফীয়া এটা একশ্যন প্লেন বনাই দিয়ক একশ্যন প্লেনবিলাক ঠিকাদাৰ কেন্দ্ৰিক নহয় একেবাৰে মানুহৰ মাজত সোমোৱা যেনেকে এতিয়া আমি মাইনৰিটি স্কলাৰশ্বিপ এটা আৰম্ভ কৰিছোঁ 31 মাৰ্চৰ আগতে আমি দিম কিন্তু যিমান এপ্লিকেশ্যন আহিব লাগে সিমান নাহে এটা ৰণোজ বেগুডাঙৰীয়াই ক'ব যে খুব আমি 26,000 মানুহ ষ্টুডেণ্টকহে দিব পাৰিছোঁ কিন্তু বহুত ষ্টুডেণ্ট চৰ আৰু মাইনৰিটি এৰিয়াত পঢ়ি আছে কিন্তু বিধায়কসকলে সেই আঁচনিটোৰ বিষয়েটো গাঁৱত কোৱাই নাই কাৰণ আমাৰ টিভিটোতো আৰু গাঁৱত ইমান চৰৰ ভিতৰত মানুহে নাচাইগৈ গতিকে সংখ্যালঘুৰ স্কীমখিনি বা চৰৰ কাৰণে আমি যিখিনি স্কীম বনাম সেইখিনি যাতে চৰৰ ৰাইজে গম পাই ইনভলভ হ'ব পাৰে তাৰ কাৰণে আপোনালোকে আমাক সহযোগিতা কৰক আৰু আমাৰ চৰকাৰখনো আপোনালোকৰ লগত সহযোগিতা কৰিব আমাৰ সংখ্যালঘু উন্নয়ন মন্ত্ৰী মই চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক বিধানসভাতে দায়িত্ব দিছোঁ আপোনালোকৰ লগত 4-5 ৰাউণ্ড কথা পাতি আমি যেনেকে টি গাৰ্ডেনৰ ক্ষেত্ৰত এটা একশ্যন প্লেন বনালোঁ এইবাৰ আমি ৰিজাৰ্ভেশ্যন দিয়া ইলেক্ট্ৰিচিটি আমাৰ যি আমি মাফ কৰিলোঁ এইবিলাক মোৰ চিন্তা নহয় হামদেৰ মনৰ কথাত যিখিনি চিন্তা ওলাইছিলে সেইখিনিকে আমি ৰূপ দিছোঁ ঠিক তেনেকে আমাৰ খিলঞ্জীয়া মুছলমানসকলৰ লগতো আমি বহিছিলোঁ তেওঁলোকেও বহুত পৰামৰ্শ দিছে লাহে লাহে আমি সেইখিনি ৰূপ দিম চৰৰ উন্নয়নৰ কাৰণেও আপোনালোকে চিন্তা চৰ্চা কৰি আমাক পৰামৰ্শ দিয়ক আমি যিমান পাৰোঁ সহায় সহযোগিতা কৰিম ধন্যবাদ মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি কথা কৈছে তেখেতৰ সদিচ্ছাক
যিখিনি এটা ভাল ভাল পাইছো আমি তেখেতক ধন্যবাদ জানাইছো আৰু তেখেতে কোৱা কথাটোৰ কাৰণে আমি এই রেজলিউশনটো আনিছিলোঁ যে সৰসপুৰী লোকসকলক মানে সদায় এটা অশিক্ষিত বা পিছপৰা শ্ৰেণী কৰি ৰাখি যাতে ৰাজনীতি কৰি কৰা নহয় যিটো বহুত দিন পূৰ্বৰ পৰা আমি দেখি আহিছোঁ তাৰ কাৰণে আমি এই সংকল্প প্ৰস্তাৱটো আনিছিলোঁ আৰু তেখেতে যিখিনি কথা কৈছে যে বিভিন্ন ডিপাৰ্টমেণ্টে সৰসপুৰী ডেভেলপমেণ্টৰ যিখিনি কাম কৰে আচলতে বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ স্কিমবিলাক নট ৰিচেবল হৈ থাকে চহৰৰ মানুহে গমো নাপায় আৰু ভিতৰত ঢুকিও নাপায় এতিয়া এই চহৰৰ মানুহখিনিক এই গোটেই ডিপাৰ্টমেণ্টৰ সা সুবিধাখিনি পাই আছেনে নাই সেইটো এনচিয়'ৰ কৰিবলৈ কোনোবা বিধায়কৰ যদি তেখেতে নিজাববীয়াকৈ অলপ সহযোগ কৰিলে কৰিলে বা কোনোবা এন জি অ' কৰিলে কৰিলে কোনোবা এলেকাত হয়তো তেনেকৈ এন জি অ' নাই বা কোনোবা বিধায়কে সহযোগ নকৰিলে তেতিয়া মানে হয় কি এই ডিপাৰ্টমেণ্টবিলাকৰ আঁচনিবিলাক চৰচাপৰি লোক জ্ঞাত নহয় বা এইবিলাক ঢুকি নাপায় গতিকে আমি সেইকাৰণে এটা পেৰেণ্টেল এনেকুৱা এটা ছিষ্টেম আচলতে মেকানিজম বিচাৰিছোঁ ডাইৰেক্টৰেট হওক বা যি হওক মানে মোটামুটি মুখ্যমন্ত্ৰী মহোদয়ৰ কথাৰ লগত সুৰ মিলাই আমি এইটো ক'ব বিচাৰিছোঁ এনেকুৱা এটা মেচিনাৰী লাগে যি মেচিনাৰীয়ে এইটো মানে এনচিয়'ৰ কৰিব যে প্ৰত্যেক ডিপাৰ্টমেণ্টৰ আঁচনিবিলাক কাম কাজবিলাক চহৰ অঞ্চলৰ মানুহে ঢুকি পাইছেনে নাই আৰু তেওঁলোকে সা সুবিধাবিলাক পায় আধুনিক জগতৰ লগত অলপ খাপ খোৱাৰ এটা উপযুক্ত পৰিৱেশ তেওঁলোকে পাইছেনে নাই তাৰ এটা পেৰেণ্টেল এটা অৰ্গেনাইজেশ্যন লাগে সেইকাৰণে আমি এই ৰিজলিউশ্যনটো আনিছিলো আৰু যিটো কথা তেখেতে কৈছে যে এতিয়া আপোনাক কি ক্লিয়াৰিফিকেশ্যন লাগে এই কথাটোৱেই এতিয়া আচলতে মানে যদি এনেকুৱা চৰকাৰী এটা মেচিনাৰী নাথাকে মানে কোনোবা বিধায়কে হওক বা এন জি অ' হওক কোনোবা ব্যক্তি বিশেষে অলপ ডাইৰেক্টৰেট হওক বা নহওক চৰকাৰীভাৱে এনেকুৱা এটা কাউন্সিল হওক বা এনেকুৱা এটা কৰিব লাগে যিটোৱে চৰচাপুৰীৰ সকলো সমস্যাবিলাক চাব জৰীপ কৰিব আৰু এই আঁচনিবিলাক ঢুকি পাইছেনে নাই এই সম্পূৰ্ণ কোৱাৰ চোৱা চিতা কাৰণে কৰাৰ কাৰণে চৰকাৰীভাৱে এটা মাননীয় অধ্যক্ষ মহোদয় মই এক মিনিটত যদিও এই বিতৰ্কৰ লগত মই জড়িত নহয় মোৰ অলপ অপিনিয়ন আপোনাক কি ক্লিয়াৰিফিকেশ্যন লাগে এটা অপিনিয়ন দিব খুজিছো আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো কৈছে যে ডাইৰেক্টৰেট ছেপাৰেট এটা অফিচ দৰকাৰ নাই একদম 100% একমত নো নিড অফ ক্ৰিয়েটিং চাম ফাৰ্ডাৰ লিডাৰ্ছ কিন্তু মুখ্যমন্ত্ৰী মহোদয়ক যিটো পলিচিৰ কথা কৈছে মোৰ থাউকতে মনলৈ অহা তিনি চাৰিটা বস্তুৰ ওপৰত মই কম সেইকেইটাত যদি গুৰুত্ব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ উত্তৰৰ ওপৰত যদি কিবা এডুকেশ্যনৰ ওপৰত পৰ্যাপ্ত শিক্ষানুষ্ঠান টিচাৰ্ছ হোষ্টেল গাৰ্লছ হোষ্টেল আনকি গুৱাহাটীত যেনেকে টি ট্ৰাইবৰ কাৰণে কৰিছে বা এটা অলৰেডি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হৈছে হ'ব ইলেক্ট্ৰিফিকেশ্যন থেংক ইউ হেল্থ এই চাৰিটা বিষয়ৰ ওপৰত কাম কৰা হয় নাই নাই অলৰেডি ক'লে থেংক ইউ মুখ্যমন্ত্ৰী কিবা